নমস্কার সকলকে পুনৰবাৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। তোমালোকৰ যিসকলে এইবাৰ এইচএছ ছেকেণ্ড ইয়াৰৰ ফাইনেল এক্সাম দিবা তোমালোকৰ বাবে আজিৰ এই ভিডিঅ'টো খুবেই ইম্পৰ্টেণ্ট হ'বলৈ গৈ আছে, কিয়নো তোমালোকৰ ফাইনেল এক্সামত অসমীয়া বিষয়টোৰ কেনেকুৱা ধৰণৰ কুৱেশ্যনছ পেপাৰ অহাৰ সম্ভাৱনা আছে। তাৰ বাবে মই এখন অসমীয়া বিষয়টোৰ মডেল কুৱেশ্যনছ পেপাৰ প্ৰস্তুত কৰিছোঁ। চ' এই ভিডিঅ'টোত মই সেই পেপাৰখনৰ বিষয়ে আলোচনা কৰিম। ভিডিঅ'টোলৈ আগবঢ়াৰ আগতে তোমালোকলৈ সৰু এটা ৰিকুৱেষ্ট, মই এখন নতুনকৈ ফেচবুক পেজ অ'পেন কৰিছোঁ আৰু সেই ফেচবুক পেজখনক তোমালোকে সকলোৱে ফ'ল' কৰি থৈ দিবা, কিয়নো মই পৰৱৰ্তী সকলোবিলাক ছাবজেক্টৰ মডেল কুৱেশ্যনছ পেপাৰ সেই ফেচবুক পেজখনতে আপলোড কৰিম। চ' তোমালোকে পেজখনক সকলোৱে ফ'ল' কৰি থৈ দিবা। ফেচবুক পেজখনৰ লিংক তোমালোকে মোৰ ডেছক্ৰিপশ্যন বক্স বা কমেণ্ট বক্সত পাই যাবা। চ' এতিয়া আহা আমি কুৱেশ্যনছ পেপাৰখন আলোচনা কৰোঁ। তোমালোকে ইয়াতে নাম্বাৰ ওৱানত দেখিবলৈ পাইছা যে তলৰ যিকোনো সাতোটা প্ৰশ্নৰ কেৱল উত্তৰ লিখা। ইয়াতে ক নম্বৰ কুৱেশ্যনছটো হৈছে সম্বলপুৰ ভাৰতৰ কোনখন ৰাজ্যত অৱস্থিত। চ' এই কুৱেশ্যনছটো এইবাৰৰ এক্সামত অহাৰ খুবেই সম্ভাৱনা আছে। তাৰপিছত তোমালোকে ইয়াতে খ নম্বৰত দেখিবলৈ পাইছা উমৰ তীৰ্থ পুথিখন কোনখন পুথিৰ ভাবানুবাদ, এইটোও খুবেই ইম্পৰ্টেণ্ট। তাৰপিছত নেক্সট কুৱেশ্যনটো দেখিবলৈ পাইছা মানুহৰ সাৰ বস্তু কি। তাৰপিছত ঘ নম্বৰত দিয়া আছে অসম জীয়ৰী পুথিখন কোনে ৰচনা কৰিছিল, চ' ভালকৈ চাবা। তাৰপিছত ঊ নম্বৰটো হৈছে তৈতল্য উপনিষদৰ প্ৰথম উপদেশ কি। তাৰপিছত প্ৰথম ছ নম্বৰটো হৈছে শিলভদ্ৰৰ প্ৰকৃত নামটো কি। তাৰপিছত দ্বিতীয় ছ নম্বৰটো হৈছে চিত্ৰবন স্থিতিলৈ কোনে নিৰ্মাণ কৰিছিল। তাৰপিছত বৰ্গীয়াজ নম্বৰটো হৈছে লক্ষ্মীনাথ বেজবৰুৱাৰ এখন ধেমেলীয়া নাটকৰ নাম লিখা। তাৰপিছত বৰজ নম্বৰটো হৈছে বনফুলৰ কবি বুলি কাক জনা যায়। আৰু একেবাৰে শেষৰ কুৱেশ্যনছটো হৈছে অপ্ৰমাদী শব্দৰ অৰ্থ লিখা। চ' তোমালোকক ইয়াতে ওৱান মাৰ্কছৰ দহটা কুৱেশ্যন দিয়া আছে আৰু ইয়াৰে যিকোনো সাতটা কুৱেশ্যনছে তোমালোকক ইয়াতে এনচাৰ কৰিব লৈছে। চ' তোমালোকে এইবিলাক ভালকৈ চাই থবা। চ' এতিয়া অহা দুই নম্বৰত, ইয়াতে দুই নম্বৰত কৈছে যে তলৰ যিকোনো সাতোটা প্ৰশ্নৰ কেৱল উত্তৰ লিখা। ইয়াতো যিকোনো সাতটা কুৱেশ্যনৰ এনচাৰহে কৰিব লৈছে আমাক, আৰু ইয়াতে মাৰ্ক থাকিব টু মাৰ্কছ কৰিলে এটা কুৱেশ্যনত, ট'টেল 14 মাৰ্কছ থাকিব ইয়াতে। চ' ক নম্বৰ কুৱেশ্যনছটো হ'ল লক্ষ্মীনাথ বেজবৰুৱা গুৱাহাটী ভাল লগাৰ দুটা কাৰণ উল্লেখ কৰা, এইটোও খুবেই ইম্পৰ্টেণ্ট হয়। তাৰপিছত খ নম্বৰটো ইয়াতে দেখিবলৈ পাইছা তোমালোকে উমৰ খায়াম কোন, তেওঁ ৰচনা কৰা পুথি এখনৰ নাম লিখা। তাৰপিছত গ নম্বৰ কুৱেশ্যনছটো দেখিবলৈ পাইছা আনন্দৰাম বৰুৱাৰ কোনবোৰ গুণ সদায় অনুকৰণ কৰিবলগীয়া। তাৰপিছত ঘ নম্বৰটো দেখিবলৈ পাইছা পুৰণি অসমীয়া সচিত্ৰ পুথি দুখনৰ নাম লিখা। তাৰপিছত উঙ নম্বৰটো দেখিবলৈ পাইছা ইয়াতে শ্ৰদ্ধয়া দেয়ম অশ্ৰদ্ধয়া অদেয়ম মানে কি, এইটোও খুবেই ইম্পৰ্টেণ্ট হয়। তাৰপিছত প্ৰথম ছ নম্বৰটো ইয়াতে দেখিবলৈ পাইছা অতিথি দেৱভৱ মানে কি, এইটোও খুবেই ইম্পৰ্টেণ্ট। তাৰপিছত দ্বিতীয় ছ নম্বৰটোত ইয়াতে দিয়া আছে যে কাৰ চিঠি পুৰুষানুক্ৰমে সঞ্চয় কৰি থ'বলগীয়া সম্পত্তি বুলি কোৱা হৈছে, তেওঁৰ চিঠি কিয় মূল্যৱান। তাৰপিছত বৰ্গীয়াজ নম্বৰটো ইয়াতে দেখিবলৈ পাইছা ভৱেন্দ্ৰনাথ শইকীয়াই ৰচনা কৰা দুখন কথাছবিৰ নাম লিখা। তাৰপিছত বৰজ নম্বৰটো তোমালোকে ইয়াতে দেখিবলৈ পাইছা সপোনত পোৱা ঔষধ ৰোগীয়ে কিয় ব্যৱহাৰ কৰা অনুচিত। তাৰপিছত একেবাৰে শেষৰটো তোমালোকে ইয়াতে দেখিবলৈ পাইছা অৰ্থাৎ নিয় নম্বৰটো চিঠি গল্পটোত ভূদেৱ চৌধুৰীয়ে কাৰ কাৰ চিঠিৰ বাবে অপেক্ষা কৰা কথা আছে। চ' টু মাৰ্কছত তোমালোকক ইয়াতে দহটা কুৱেশ্যন দিয়া আছে আৰু ইয়াৰে যিকোনো সাতটা কুৱেশ্যনৰহে এনচাৰ কৰিব লাগে তোমালোকে। চ' গোটেইবিলাকেই ইম্পৰ্টেণ্ট, তোমালোকে ভালকৈ চাই থবা। এতিয়া আহা তিনি নম্বৰটো লৈ, তিনি নম্বৰটোত ইয়াতে কৈছে যে প্ৰসংগ সংগতি দৰ্শাই ব্যাখ্যা কৰা যিকোনো এছোৱা, অৰ্থাৎ ইয়াৰে যিকোনো এটা কুৱেশ্যনৰহে এনচাৰ কৰিব লৈছে আমাক ইয়াতে, আৰু ইয়াতে ফৰ মাৰ্কছ থাকিব এটা কুৱেশ্যনতে। ক নম্বৰটোত আছে আনন্দৰামৰ মূল মন্ত্ৰ আছিল কৰ্ম, এই কুৱেশ্যনছটো তোমালোকে সম্পূৰ্ণ ব্যাখ্যা কৰিব লাগিব। তাৰপিছত খ নম্বৰটো হৈছে ককাই মোৰ ওপৰত খং নকৰিবা, মোৰ হাতত একোৱে নাই, চ' এই বাক্যটোও তোমালোকে সম্পূৰ্ণ ব্যাখ্যা কৰি অৰ্থাৎ বহলাই লিখিব লাগিব অলপ। তাৰপিছত গ নম্বৰটোত দিয়া আছে চিঠি এখনেই চিঠিৰ মূল্য, এইটোও খুবেই ইম্পৰ্টেণ্ট হয় তোমালোকৰ এক্সামৰ বাবে, চ' এইটোও তোমালোকে ব্যাখ্যা কৰিব লাগিব। এতিয়া আহা চাৰি নম্বৰটো লৈ, চাৰি নম্বৰত তোমালোকে ইয়াতে দেখিবলৈ পাইছা যিকোনো দুটা প্ৰশ্নৰ উত্তৰ লিখা, 5×2=10, অৰ্থাৎ ইয়াতে দুটা কুৱেশ্যনতে 10 মাৰ্ক থাকিব আৰু ইয়াৰে যিকোনো দুটাহে লিখিব দিছে আমাক। প্ৰথম কুৱেশ্যনছটো হৈছে হাহা হুহু কোন আছিল, এওঁলোকক কোনে কি কাৰণে সৃষ্টি কৰিছিল, চ' এইটোৱে খুবেই ইম্পৰ্টেণ্ট। তাৰপিছত খ নম্বৰটো হৈছে একাগ্ৰতা গুণে আনন্দৰাম বৰুৱাক কেনেধৰণে সহায় কৰিছিল, এই কুৱেশ্যনবিলাকৰ এনচাৰ তোমালোকে অকণমান লং লিখিব লাগিব যিহেতু 5 মাৰ্কছ আছে। তাৰপিছত ইয়াতে গ নম্বৰটো হৈছে হস্তিবিদ্যানৰ পুথিৰ বিষয়বস্তুৰ এটি আভাস দিয়া। তাৰপিছত ঘ নম্বৰটো আছে অসমীয়া চলচ্চিত্ৰ শিল্পলৈ জ্যোতিপ্ৰসাদ আগৰৱালাৰ অৱদান সম্পৰ্কে লিখা। চ' ইয়াতে চাৰিটা কুৱেশ্যনছ দিয়া আছে, তোমালোকে ইয়াৰে যিকোনো দুটাহে এনচাৰ কৰিব লাগিব এক্সামত। আৰু এইখিনিতে তোমালোকক মই এটা কথা জনাব বিচাৰিছোঁ যে তোমালোকে এই পেপাৰখনৰ ওপৰতে 100% ভৰসা নকৰিবা। এইখন পেপাৰৰ পৰা যে 100% কমন পৰিব এনে নহয়, ইয়াৰে কিছুহে কমন পৰিব, বাকীবোৰ তোমালোকে নিজেই চাব লাগিব। চ' তোমালোকে এইখন পেপাৰৰ ওপৰত নিৰ্ভৰ কৰি এক্সামত নাযাবা, তোমালোকে নিজৰ ফালৰ পৰাও চাবা। আৰু মই এই চেনেলটোৰ মাধ্যমেৰে বহুতো ভিডিঅ' আপলোড কৰিছোঁ কমন কুৱেশ্যন এনচাৰ বিষয়ে, সেইবিলাকো তোমালোকে চাবা। এনেকুৱা নহয় যে এইখন পেপাৰৰ পৰা কমন নপৰিব, এইখন পেপাৰৰ পৰাও কিছু পৰিমাণে কমন পৰিব,
কিন্তু সম্পূর্ণ কেতিয়াও নপরে বা সম্পূর্ণ কমন কোনেও দিব নয়। সো এটি আহা কুয়েশ্চন নম্বর ফাইভ টু লয়। কুয়েশ্চন নম্বর ফাইভ টু দিয়া আছে তলর যিকোনো পাঁচটা প্রশ্নের কেবল উত্তর লিখা, ইয়াতে ওয়ান মার্কস কই থাকিব এটা কুয়েশ্চনত। ক নম্বর কুয়েশ্চনটো হৈছে বৰগীতৰ বিষয়বস্তুৰ ভাগ কেইটা। তাৰপিছত খ নম্বৰ কুয়েশ্চনটো হৈছে বিশ্ব খনিকৰ বুলি লেখকে কাৰ কথা কৈছে। তাৰপিছত গ নম্বৰ কুয়েশ্চনটো হৈছে নলিনীবালা দেৱে কি কবিৰূপে জনা যায়। তাৰপিছত ঘ নম্বৰ কুয়েশ্চনটো হৈছে মিলন কবিতাটিত কবিয়ে তোমাৰ বুলি কাক বুজাইছে। তাৰপিছত নেক্সট কুয়েশ্চনটো হৈছে প্ৰবুদ্ধ শব্দটোৰ অৰ্থ লিখা। তাৰপিছত প্ৰথম ছ নম্বৰ কুয়েশ্চনটো হৈছে কাঠমিস্ত্ৰী ক'ত থাকিবলগীয়া হয়। তাৰপিছত দ্বিতীয় ছ নম্বৰ কুয়েশ্চনটো হৈছে আমাৰ পৃথিৱী পুথিখন কাৰ ৰচনা। আৰু একেবাৰে শেষৰ কুয়েশ্চনটো হৈছে যন্ত্ৰণা মোৰ জিয়াৰ মন্ত্ৰ, ইয়াত জিয়াৰ শব্দটোৰ অৰ্থ কি। সো এইটো ভিডিওত মই তোমালোকক এইখন পেপাৰৰ 40% কুয়েশ্চনছে দিছোঁ আৰু 60% কুয়েশ্চনছ তোমালোকক মই নেক্সট ভিডিঅ'টো দিম, কিয়নো এই ভিডিঅ'টো দিলে ভিডিঅ'টো বহু বেছি লং হৈ যাব। সো তাৰ বাবে তোমালোকে এই চেনেলটোক ছাবস্ক্রাইব কৰি কাষত থকা বেলাইকনটো অলত ক্লিক কৰি থৈ দিবা যাতে মই ভিডিঅ'টো দিয়াৰ লগে লগে তোমালোকে পেপাৰখন পাই যোৱা। সো তেতিয়ালৈকে থেংক ইউ ছ' মাছ। জয় আই অসম।